অসমত দুৰ্নীতি নহয় ক'ত? দুৰ্নীতিমুক্ত অসমৰ কাৰাগাৰৰ চৌহদতো দুৰ্নীতি হয়। এই কথা মই কোৱা কথা নহয় বা এই কথা আমি কোৱা কথা নহয়, এই কথা একাংশ লোকে প্ৰতিবাদ কৰাৰ সময়ত কোৱা কথা। আমাৰ অসমত এতিয়া বাল্য বিবাহৰ বিৰুদ্ধে এক যুদ্ধ আৰম্ভ হৈছে। বাল্য বিবাহৰ বিৰুদ্ধে যিখন যুদ্ধ আৰম্ভ হৈছে, সেই যুদ্ধখনত দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত সিজন স্বামীক গ্ৰেপ্তাৰ কৰিছে, যিসকল স্বামীয়ে নাবালিকা বিয়া পাতিছিল। কিন্তু নাবালিকা বিয়া পতা স্বামীক এতিয়া যদি পত্নী বা পৰিয়ালৰ লোকে খবৰ কৰিব যাব লাগে বা কাৰাগাৰত এবাৰ যদি লগ কৰিব লাগে, তেতিয়াহ'লে দালালক দিবলগীয়া হয় 200 টকা। 200 টকা দিবলগীয়া হয় দালালক, আৰু দালালক 200 টকা দিয়াৰ পিছতহে নিজৰ স্বামীক লগ কৰিব পাৰে পত্নীয়ে। আৰু তাৰপিছতে এতিয়া সমগ্ৰ ৰাজ্যত এই বিষয়টোৱে আলোড়নৰ সৃষ্টি কৰিছে। স্বামীক চাবলৈ চলিছে দালাল ৰাজ। 200 টকা দিলেহে কাৰাগাৰত স্বামীক চাব পাৰিব নাবালিকা পত্নীয়ে। নাবালিকা পত্নীৰ বাবে এতিয়া 200 টকা হৈ পৰিছে আটাইতকৈ গুৰুত্বপূৰ্ণ। নিজৰ স্বামীক লগ কৰিবৰ বাবেও দিবলগীয়া হৈছে 200 টকাৰ ঘোষ। 200 টকাৰ ঘোষ দিবলগীয়া হৈছে জেলৰ চৌহদত। নিজৰ স্বামীক লগ কৰিবৰ বাবে পত্নী আহে আৰু পত্নীৰ হাতত লৈ আহিবলগীয়া হৈছে 200 টকা। 200 টকা নিদিলে অভিযুক্ত সাক্ষাৎ কৰিব নোৱাৰে পৰিয়ালৰ লোকে। পৰিয়ালৰ যদি 3জন লোক আছে তেতিয়াহ'লে 600 টকা দিব লাগিব, অৰ্থাৎ প্ৰতিজন লোকৰ বাবদ 200 টকাকৈ দিব লাগিব। জেলৰ আৰক্ষীয়ে দালাল নিয়োগ কৰাৰ অভিযোগ উত্থাপিত হৈছে। জেলৰ আৰক্ষীয়ে দালাল ৰাখিছে হেনো জেলৰ চৌহদত। কাৰাগাৰৰ সন্মুখত উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। কাৰাগাৰৰ সন্মুখত দেখিবলৈ পোৱা গৈছে মহিলাসকলে পুৰুষসকলে প্ৰতিবাদ কৰিছে, উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। 200 টকাকৈ যেতিয়া দালালে খুজিছে, তেতিয়া হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ ধৰণি দিছে কাৰাগাৰৰ সন্মুখত মহিলাসকলে। মহিলাসকলক সংগ দিছে একাংশ পুৰুষেও। জেইল আৰক্ষীয়ে দালাল নিয়োগ কৰাৰ অভিযোগ উত্থাপিত হৈছে। গোৱালপাৰা জিলা কাৰাগাৰত উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। গোৱালপাৰা জিলা কাৰাগাৰত 200 টকা নিদিলে নিজৰ স্বামীকো লগ কৰিব নোৱাৰে পত্নীয়ে। এবাৰত 200 টকাকৈ দিবলগীয়া হয় পত্নীয়ে। আৰু এই খবৰ আমি আপোনালোকক জনাই আছোঁ আজি 2টা দিন ধৰি, আৰু তাৰপিছতো কিয় নীৰৱ হৈ আছে প্ৰশাসন, এই লৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। এই প্ৰতিবাদ যিটো সময়ত চলি আছে, মহিলাসকলে যিটো সময়ত অভিযোগ উত্থাপন কৰি আছে, তাৰপিছতো কিয় দুৰ্নীতিমুক্ত অসম গঢ়িব বিচৰা প্ৰশাসন তথা চৰকাৰ নীৰৱ হৈ আছে, তাকে লৈ এতিয়া ৰাইজে প্ৰশ্ন উত্থাপন কৰিছে। এই মহিলাগৰাকীয়ে বাৰে বাৰে কৈছে যে 200 টকা তেওঁৰ পৰা বিচৰা হৈছে, তেওঁক 200 টকা নিদিয়াৰ বাবে তেওঁৰ স্বামীক লগ কৰিব দিয়া হোৱা নাই। কাৰাগাৰৰ সন্মুখত এই পৰিস্থিতি, কাৰাগাৰৰ সন্মুখত এই উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। মহিলাগৰাকীৰ লগতে তেওঁৰ লগত থকা আন কিছু মহিলাই, এয়া লাগিলে হিন্দুৱেই হওক মুছলমানেই হওক, যিকোনো মহিলাই প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে কৈছে যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ দিনত যথেষ্ট দুৰ্নীতি হৈছে, কাৰাগাৰৰ বাহিৰতো দুৰ্নীতি হৈছে। আৰক্ষীয়ে দালাল নিযুক্ত কৰা বুলি মন্তব্য কৰিছে এই মহিলাগৰাকী। মহিলাগৰাকীয়ে কৈছে 200 টকা নিদিলে অভিযুক্ত স্বামীক লগ কৰিব নোৱাৰে পত্নীয়ে। এতিয়া ৰাইজে প্ৰশ্ন কৰিছে, সমগ্ৰ ৰাইজৰ এতিয়া প্ৰশ্ন, অসমবাসীৰ প্ৰশ্ন, যে ইমানবোৰ খবৰ ৰাজহুৱা হোৱাৰ পিছতো কিয় কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই বৰ্তমানৰ চৰকাৰ তথা প্ৰশাসনে। এই মহিলাগৰাকীয়ে কোৱা কথাষাৰ তেতিয়ালৈ সঁচা হিচাপে ৰূপান্তৰিত হৈ থাকিব যেতিয়ালৈ এই কথাটো মিছা বুলি চৰকাৰ তথা প্ৰশাসনে প্ৰমাণ দিব নোৱাৰিব। গতিকে এই মহিলাগৰাকীয়ে কোৱা কথাষাৰ যদি মিছা হিচাপত প্ৰমাণিত কৰিব লাগে, তেতিয়াহ'লে প্ৰশাসনেও দেখুৱাব লাগিব যে প্ৰশাসনে এনেধৰণৰ কোনো দালালৰ ব্যৱস্থা কৰা নাছিল। কিন্তু প্ৰশাসন যিহেতু মৌন হৈ আছে, গতিকে সেই মৌনতাক একাংশই উত্তৰ হিচাপে গ্ৰহণ কৰিছে, আৰু একাংশই কৈছে এই মৌনতাই হয়তো স্পষ্ট ৰূপত প্ৰতিফলিত কৰিছে যে প্ৰশাসনে কোনো দালাল ৰাখিছে আৰু দালালে 200 টকাকৈ বিচাৰিছে প্ৰতিবাৰ নিজৰ পত্নীয়ে স্বামীক লগ কৰাৰ নামত। কামাই কৰি কিনে ওলাই হিয়াকে ধৰি আনিছে মোৰ দেউতা আৰু ভাইটিক, আমি কোন পৰ 400 টকা দি কিনে চাম? 10 টকা 20 টকাৰ কথাটো বেলেগ, 400 টকা কোনো কিছু নহয় কি কয় 200 টকাকে দি কেনে চাব লাগিব, আর 200 টাকাকে নিদিলে আমাক 13 দিন পিছত চাব লাগবে। কি আইন করেছে সরকারে আমাকে এইটা বিচার লাগে।